নমস্কাৰ, বিষ্ণু টকছলৈ স্বাগতম জনাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী উপলক্ষে এটি অনুষ্ঠান আজি আপোনাক দেখুৱাবলৈ গৈ আছোঁ। আহক সেই অনুষ্ঠানটোৰ মাজলৈ যাওঁ আৰু আপোনালোকৰ সময় নষ্ট নকৰি। আৰু এনেকুৱা ধৰণে যদি আপোনালোকে পৰৱৰ্তী পৰ্যায়ত ভিডিঅ'সমূহ চাই থাকিব বিচাৰে, বিষ্ণু টক ছাবস্ক্ৰাইব কৰিব আৰু সুন্দৰকৈ ভিডিঅ'সমূহ চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় এটা লাইক দিব। আহক এতিয়া আমি অনুষ্ঠানটোৰ মাজলৈ যাওঁ, সুন্দৰকৈ ভিডিঅ'টো চাই থাকক। ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী উপলক্ষে ছয়গাং শিল্পী সুৰক্ষা পৰিষদে অনুষ্ঠিত কৰা ডক্টৰ ভূপেন হাজৰিকাৰ এই মহান অনুষ্ঠানটি আজি আমি উদ্যোক্তাসকললৈ আমি গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু এই অনুষ্ঠানটিৰ আমি থূলমূলকৈ কিছু অংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ৰৈ যোৱা অংশবিলাকৰ বাবে আমাক দোষ নধৰিব। আমি কম সময়ৰ ভিতৰত আমি ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ, যে নাভাবিব আমাৰ ভাল হ'ল বেয়া হ'ল, এনেকুৱা নহয়। আহক আমি এতিয়া ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীত মানুহে মানুহৰ বাবে সেই গীতটো আমি সকলোৱে চাওঁ আৰু সুন্দৰকৈ এটি গানটো পৰিৱেশন কৰিব। ভিডিঅ'টো ভাল লাগিল নিশ্চয় এটা লাইক দিব আৰু পৰৱৰ্তী নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে থেংক ইউ ছ' মাছ, বাই বাই।